নমস্কাৰ মই প্ৰণীতা সুতিয়া লৈছো এই মুহূৰ্তৰ এটা খবৰ বতৰৰ বিধি পথালিৰ বাবে অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষা মুহূৰ্তত বাতিল কৰাৰ খবৰ আমি লাভ কৰিছো দৌৰৰ ট্ৰেকত পানী জমা হৈছে নেৰানেপেৰা বৰষুণৰ বাবে শাৰীৰিক পৰীক্ষা মুহূৰ্তত বাতিল কৰা হৈছে আৰু পৰৱৰ্তী শিডিউল তেওঁলোকে 5 তাৰিখে ৰাখিছে আৰু দুদিন পাছতে তেওঁলোকৰ শাৰীৰিক পৰীক্ষা পুনৰ অনুষ্ঠিত কৰা হ'ব যদিহে বতৰে বিধি পথালি নিদিয়ে কিন্তু কালিৰ পৰা নেৰানেপেৰা বৰষুণ অব্যাহত আছে আৰু আগন্তুক 6 দিন বৰষুণ হয়তো দিব পাৰে তাৰ সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰ জাৰি কৰিছিল আৰু আজি পুৱাৰ পৰা মুখলধাৰ বৰষুণ অব্যাহত আছে আৰু এই বৰষুণৰ বাবে দৌৰৰ ট্ৰেকত পানী জমা হৈছে আৰু এই মুহূৰ্তত অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষা বাতিল কৰাৰ খবৰ আমি লাভ কৰিছো পিছুৱাই দিয়া হৈছে কাহিনীপাৰাৰ অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষা বৰষুণৰ বাবে পৰীক্ষা অনুষ্ঠিত নহ'ল বৰষুণৰ বিধি পথালিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যিহেতু তেওঁলোকৰ শাৰীৰিক পৰীক্ষাৰ বাবে দৌৰাবলগীয়া হয় সেই দৌৰাব পৰা নাই দৌৰৰ ট্ৰেকত পানী জমা হৈছে পুৱাৰ পৰা মুখলধাৰ বৰষুণ আৰু বৰষুণৰ বাবে দৌৰৰ ট্ৰেকত বৰ্তমান পানী যাৰ ফলত তেওঁলোকৰ শাৰীৰিক পৰীক্ষা সম্পন্ন নহ'ল 5 অক্টোবৰত অনুষ্ঠিত হ'ব শাৰীৰিক পৰীক্ষা শিডিউল কৰা হৈছে পিছুৱাই দিয়া হ'ল কাহিলিপাৰাৰ অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষাই মুহূৰ্তত শেহতীয়া আপডেট আমি লাভ কৰিছো পুৱা 4:45 বজাৰ পৰা ৰৈ আছিল পৰীক্ষাৰ্থীসকল কিন্তু তেওঁলোকৰ শাৰীৰিক পৰীক্ষা সম্পন্ন নহ'ল বৰষুণৰ বিধি পথালিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছিল পৰীক্ষাৰ্থীসকল আৰু পুৱা তেওঁলোকৰ অনুষ্ঠিত হোৱাৰ কথা আছিল শাৰীৰিক পৰীক্ষা কিন্তু তেওঁলোকৰ যিটো ফিজিকেল টেষ্ট সেই টেষ্ট ল'ব পৰা হোৱা নাই কাৰণ বৰষুণৰ বাবে দৌৰৰ ট্ৰেকত পানী জমা হৈছে আৰু 5 অক্টোবৰত পুনৰ এই শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হ'ব বুলি জানিব পৰা গৈছে বিভিন্ন ধৰণৰ স্বাস্থ্য আহি পৰিছে আৰু সেই স্থানত আমাৰ সাংবাদিক ৰঞ্জন হাজৰিকা উপস্থিত আছে আমি পোনপটীয়াকৈ যাব বিচাৰিম পৰীক্ষাৰ্থীসকলে কি কয় তেওঁলোকৰ মনৰ ভাৱ আমি জানিবলৈ চেষ্টা বতৰৰ কাৰণে আজি মানে কেনচেল কৰি দিলে আৰু 5 তাৰিখে দি দিলে মালৈবাৰীৰ পৰা খেত্ৰী মালৈবাৰী ৰাতিপুৱা আমি 4 বজাতে আহিছোঁ আহি ইয়াতে পাওঁতে 6 বাজিছে ভিতৰত মানে চবখিনি চেক কৰিছে ডকুমেণ্টছবিলাক চাইছে চাই মেলি অলপমান ৰখিব লগা হ'ল বতৰৰ কাৰণে আৰু ফাৰ্ষ্ট ৰাউণ্ডটো হোৱাৰ আগতে বৰষুণ দি দিলে সেইকাৰণে মানে ৰখাই থৈ দিলে তাৰপিছত আৰু ঘোষণা কৰি দিলে যে 5 তাৰিখে হ'ব বতৰৰ কাৰণে আজি মানে কেনচেল কৰি দিলে আৰু 5 তাৰিখে দি দিলে মালৈবাৰীৰ পৰা খেত্ৰী মালৈবাৰী ৰাতিপুৱা আমি 4 বজাতে আহিছোঁ আহি ইয়াতে পাওঁতে 6 বাজিছে ভিতৰত মানে চবখিনি চেক কৰিছে ডকুমেণ্টছবিলাক চাইছে চাই মেলি অলপমান ৰখিব লগা হ'ল বতৰৰ কাৰণে আৰু ফাৰ্ষ্ট ৰাউণ্ডটো হোৱাৰ আগতে বৰষুণ দি দিলে সেইকাৰণে মানে ৰখাই থৈ দিলে পোনপটীয়া সম্প্ৰচাৰ ৰঞ্জন আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি শাৰীৰিক পৰীক্ষা অনুষ্ঠিত নহ'ল বৰষুণৰ বাবে গতিকে 5 তাৰিখে যিটো পৰীক্ষা অনুষ্ঠিত কৰাৰ কথা তেওঁলোকে কৈছে কিমান সময়ত কেনেধৰণে অনুষ্ঠিত কৰিব আৰু কি কৈ তেওঁলোকক পঠোৱা হৈছে আমি সবিশেষ আপোনাৰ জৰিয়তে জানিব বিচাৰিম ৰঞ্জন চাওক আজিৰে পৰা আৰম্ভ হৈছে ৰাজ্যৰ যি অসম আৰক্ষীৰ যি পৰীক্ষা সেই অসম আৰক্ষীৰ শাৰীৰিক পৰীক্ষা আৰম্ভ হৈছিলে আৰু ৰাজ্যৰ বিভিন্ন এটা কেন্দ্ৰত বহু কেন্দ্ৰত এই শাৰীৰিক পৰীক্ষা আৰম্ভ হৈছে আৰু মই উপস্থিত আছোঁ কাহিলিপাৰাৰ ফৰ্ট এপিবিয়ান যি চেণ্টাৰ আছে গুৱাহাটী মেট্ৰ'ৰ কাৰণে গুৱাহাটী মহানগৰৰ কাৰণে যিসমূহ ছোৱালী আজি ছোৱালীৰ পৰীক্ষা আছিলে যিসকল যুৱতী আছে যুৱতীৰ শাৰীৰিক পৰীক্ষা আছিলে কিন্তু কিছু সময় আগতে যি এজাক বৰষুণৰ পিছতে আচলতে যিহেতু যি কাহিলিপাৰাৰ ফিল্ডখন কিছু বোকাময় পানীৰে উপচি পৰিছে তাৰ বাবে আচলতে পৰীক্ষা স্থগিত ৰখা হৈছে আৰু যিহেতু 200 মিটাৰৰ এই যি ফিল্ডখন 200 মিটাৰৰ যি যুৱতীসকলে তেওঁলোকে 16 মিটাৰৰ পৰীক্ষা দিবলৈ আহিছিলে আৰু তেওঁলোকৰ পৰীক্ষা স্থগিত ৰাখিছে আৰু 5 তাৰিখে একে সময়তে আৰু তেওঁলোকৰ আজি যি বাতিল হোৱা পৰীক্ষাসমূহ স্থগিত ৰখা পৰীক্ষাসমূহ 5 তাৰিখে একে সময়তে তেওঁলোকক মাতিছে আৰু কোনো লিখিত এতিয়ালৈকে বৰ্তমানলৈকে তেওঁলোকক দিয়া নাই কিন্তু মুখা আকাৰে কৈছে যে যিহেতু ৰাতিপুৱা 5 বজাৰে পৰা ইয়াত শাৰী পাতি আছিলে যিসকল যুৱতী প্ৰাৰ্থীসকলে পৰীক্ষা দিবলৈ আহিছিলে শাৰীৰিক পৰীক্ষা দিবলৈ আহিছিলে কিন্তু 5 বজাৰে পৰা তেওঁলোকক ভিতৰলৈ লৈ ৰেজিষ্ট্ৰেশ্যন কৰিছে কাগজ যিসকল নথিপত্ৰ আছে যিসমূহ তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন কৰিছে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতে যেতিয়া প্ৰথম গ্ৰুপটো যেতিয়া আৰম্ভণি কৰিব তেতিয়াই আচলতে বৰষুণে বতৰে বাধা পঠালি দিছে যি কাহিলিপাৰা ফৰ্ট এপিবিয়ানৰ যি খেলপথাৰ আছে তাত বতৰে বাধা পঠালি দিছে আৰু বৰষুণৰ বাবে আচলতে পিছুৱাবলগীয়া হৈছে এই পৰীক্ষা আৰু তাত কিছু বোকাময় পৰিৱেশৰ সৃষ্টি হৈছে পানীৰে উপচি পৰিছে সেইবাবে পৰীক্ষা অনুষ্ঠিত কৰাত কিছু অসুবিধা হৈছে আৰু যিসকলে প্ৰাৰ্থী আছে তেওঁলোকো অসুবিধাত পৰিব বুলি সেই যিসকল কৰ্তৃপক্ষ আছে ইয়াৰ ভিতৰত তেওঁলোকে পৰীক্ষা লোৱা যিসকল কৰ্তৃপক্ষ আছে তেওঁলোকে চিন্তা কৰি যিসকল প্ৰাৰ্থীৰ বাবে চিন্তা কৰি তেওঁলোকে পিছুৱাই দিয়া বুলি মুখা আকাৰে কৈছে কোনো লিখিত এতিয়ালৈকে বৰ্তমানো এতিয়ালৈকে অহা নাই কিন্তু প্ৰাৰ্থীসকলক আমি
পাৰ্টিহত সকলৰ মন্তব্য আমি লৈছো মন্তব্য আপোনালোকে দেখিছে কিন্তু মন্তব্য তেওঁলোকে কৈছে যে মুখা আকাৰে তেওঁলোকক কৈ পঠাইছে যে আজিৰ পৰীক্ষা স্থগিত ৰাখিছে আজিৰ পৰিৱৰ্তে 5 তাৰিখে অহা 5 তাৰিখে তেওঁলোকৰ পৰীক্ষা হ'ব আৰু একে সময়তে যি সময়তে আহিছিলে তেওঁলোকে 5 বজাত তেওঁলোকে যেহেতু আজি 5 বজাৰ পৰা তেওঁলোকে হাৰি পাতি আহিছিল আৰু চাওক এই কাহিলিপাৰাৰ ফোৰ্ড এপিএ বিয়ানৰ যি ৰাস্তাটো এই যি ৰাজপথ আছে এই ৰাজপথো এতিয়াও বৰ্তমানো এই বোকাময় পৰিৱেশৰ সৃষ্টি হৈছে ইয়াৰ যদি ভিতৰলৈ যাওঁ যি খেলপথাৰখনলৈ যদি যাওঁ আমি তাত আৰু কি পৰিৱেশৰ সৃষ্টি হ'ব সেইকাৰণে বা কিছু পাৰ্টিসকলৰ অসুবিধা হ'ব বুলিয়ে তেওঁলোকৰ যি কৰ্তৃপক্ষ আছে কৰ্তৃপক্ষই এই যি পৰীক্ষাটো ফোৰ্ড এপিএ বিয়ানত হৈ থকা গুৱাহাটীৰ কাহিলিপাৰাত ফোৰ্ড এপিএ বিয়ানত অনুষ্ঠিত হৈ থকা যুৱতীৰ মহিলাৰ যিসমূহ পৰীক্ষা তেওঁলোকে পিছুৱাই দিছে আৰু তেওঁলোকক কৈ পঠাইছে যে মুখা আকাৰে তেওঁলোকে যে আজিৰ পৰীক্ষাটো তেওঁলোকে 5 তাৰিখে হ'ব একে সময়তে আৰু ইতিমধ্যে আমি টাইম এইটো দৰ্শকসকলক জনাইছোঁ যে ইতিমধ্যে ৰাজ্যৰ যি ADGP হৰমিৎ সিং আহি ইয়াত উপস্থিত হৈছে তেওঁ কিছু এই যি বৰষুণৰ যি খেলপথাৰখনৰ বাবে পাৰ্টিসকলৰ লগত কথা পাতিছে আমি ভিতৰলৈ যাব পৰা নাই যদিও আমি বাহিৰৰ পৰাই আমি সেই খবৰ আমি দিছোঁ আৰু যিহেতু আমি টাইম এইটো দৰ্শকসকলক কৈছোঁ যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজিৰ অসম আৰক্ষী অনুষ্ঠিত হৈছে আৰু মহিলাৰ পৰীক্ষা আজিৰ প্ৰথমটো দিন আৰু প্ৰথমটো দিনতে স্থগিত ৰাখিছে কাহিলিপাৰাৰ ফোৰ্ড এপিএ বিয়ানৰ পৰীক্ষা কেন্দ্ৰত হ'বলগীয়া যি অনুষ্ঠিত হ'বলগীয়া সেই পৰীক্ষা কেন্দ্ৰটোৰ শাৰীৰিক পৰীক্ষা স্থগিত ৰাখিছে তাৰ পৰিৱৰ্তে 5 তাৰিখলৈ তেওঁলোকক মতা হৈছে তেওঁলোকক মুখা আকাৰে কৈছে আমি প্ৰাৰ্থীৰ মন্তব্য লৈছোঁ আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ কাহিলিপাৰাৰ ফোৰ্ড এপিএ বিয়ানৰ যি আমি বাহিৰৰ পৰিৱেশটো দেখুৱাইছোঁ ইয়াত 5 বজাৰে পৰা শাৰী পাতি আছিলে যিসকল মহিলাই এই শাৰীৰিক পৰীক্ষাৰ বাবে তেওঁলোকে দিব আহিছিলে তেওঁলোকে 5 বজাৰ পৰা ৰৈ ৰৈ তেওঁলোকৰ যি 4টা গ্ৰুপৰ ৰেজিষ্ট্ৰেশ্যন যিসমূহ নথি পত্ৰ লাগে তেওঁলোকৰ নথি পত্ৰসমূহ তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতে যিহেতু দৌৰিবলৈ দিয়া হয় আৰু দৌৰাৰ প্ৰাক মুহূৰ্ততে এজাক বৰষুণ আহিছে এজাক বৰষুণৰ পিছতে পানীৰে উপচি পৰিছে গোটেই খেলপথাৰখনে তাৰপিছত বাতিল কৰি দিয়া হৈছে তেওঁলোকক তেওঁলোকৰ পৰীক্ষা পিছুৱাই দিয়া হৈছে আৰু 5 তাৰিখে যিসমূহ আজিৰ পৰীক্ষা আছে যিসকলৰ আজিৰ পৰীক্ষা আছিলে 5 তাৰিখলৈ স্থানান্তৰ কৰিছে 5 তাৰিখে তেওঁলোকৰ পৰীক্ষা হ'ব আৰু এই মুহূৰ্তত এটা খবৰ আৰু এই মুহূৰ্তত ৰাজ্যৰ ADGP গৰাকী উপস্থিত হৈছে কাহিলিপাৰাৰ ফোৰ্ড এপিএ বিয়ান কেন্দ্ৰত আৰু পৰীক্ষা চলি থকা অনুষ্ঠিত বাতিল হোৱাৰ সেই খবৰ ল'বলৈ আহিছে তেওঁ আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ এয়া কাহিলিপাৰাৰ দৃশ্যাংক কাহিলিপাৰাত ৰাতিপুৱাৰ ভাগৰে পৰা যিসমূহ কামৰূপ মহানগৰৰ যিসমূহ প্ৰাৰ্থী আছিলে AB আৰু UB প্ৰাৰ্থীসমূহ আছিলে যুৱতীসকল আছিলে তাত ইয়াতে ৰৈ আছিলে বহু ইয়াৰ পৰাই ভিতৰলৈকে গৈছে।